বিহু পতাৰ বাবে এঘৰিয়া হল উদয়স্থা পৰিয়াল চিপাজাৰত নাট যোগে খেলৰ নিকৃষ্ট কাণ্ড সভ্য সমাজক লজ্জানত কৰি চিপাজাৰৰ নাট যোগে খেলে এঘৰিয়া কৰিলে উদয়স্থা পৰিয়ালক দহ হাজাৰ টকাকৈ জৰিমনাও বিহিলে প্ৰতিটো পৰিয়ালক দহ হাজাৰ নিদিয়াক লাগে এক বছৰ বিৰত থাকিব লাগিব তাৰপিছত বা আৰু কি পানিছমেণ্ট দিয়ে সেইটো নাজানো আন সম্প্ৰদায়ৰ সৈতে মিলি বিহু উৎসৱ পতাৰ বাবে সবজুৱাকৈ সিদ্ধান্ত লৈ এঘৰীয়া কৰে পৰিয়ালকেইটাক নিকৃষ্ট মানসিকতাৰে ভৰি থকা এই গাঁওখন হৈছে চিপাজাৰৰ বামুনজাৰ গাঁও একাংশ মানুহ নামধাৰী জাতি বৰ্ণৰ বৈষম্য আনিবলৈ চেষ্টা কৰা কালপ্ৰীতিয়ে সংঘটিত কৰিছে এই ঘটনা পঁচিছ বহাগত অনুষ্ঠিত হৈছিল বামুনজাৰ আঞ্চলিক ৰাংঢালী বিহু উৎসৱ এই বিহু উৎসৱত নাটযোগী সম্প্ৰদায়ৰ একাংশ লোকে কোচ ৰাজবংশী তথা আন কেইবাটাও সম্প্ৰদায়ৰ সৈতে মিলি আঞ্চলিক ভিত্তিত অনুষ্ঠিত কৰিছিল ৰাংঢালী বিহু উৎসৱ আৰু ইয়াকে লৈ জাতি বৰ্ণৰ ৰাজনীতি কৰিলে কেইজনমান লোকে যেতিয়া আমাৰ ওঠৰ ঘৰৰ মহিলাখিনি সোমাই গ'ল তেওঁলোকে লগে লগে ভিতৰৰ মন্দিৰৰ লগ কৰি দিছে হেৰিয়ে পুৰুষখিনি যেনে প্ৰদীপ নাথ আৰু দিগন্ত তালুকদাৰ ইহঁতে হুপ জ্বলাই দি লগে লগে ঠাৰি ঢুকুৱাই দি বদুৱা আহিছে থকি নাভাঙিবি এইটো বুলি চব লাইট বন্ধ কৰি দিলে তেতিয়া তেওঁলোকে আমাৰ বদুৱা খেল বুলি তেওঁলোকে গোটেইখিনি ওলাই গ'ল তাৰপিছতে ফোন কৰিছে বাইদেউ এনেকুৱা এনেকুৱা মন্দিৰত বহুত হাল্লা ৰাজহুৱা সভাপতি উদয়স্থা পৰিয়ালক কৰিলে এঘৰীয়া এবছৰৰ বাবে এঘৰীয়া কৰে পৰিয়ালকেইটাক প্ৰদীপ নাথ দিগন্ত তালুকদাৰৰ নেতৃত্বত হৈছিল এই নিকৃষ্ট সিদ্ধান্ত এই প্ৰদীপ নাথ আৰু দিগন্ত তালুকদাৰে আগভাগ লৈ এঘৰীয়া কৰিছিল পৰিয়ালকেইটাক আজি বিহুখনত অহা মিটিংখন অহা নাই কাৰণটো জানিব পাৰোঁনে তেতিয়া কৈছে আমাৰ সভাপতি আমাৰ নাট খেলৰ সভাপতি সম্পাদকে তেওঁলোকে আমাক বোলে দহ হাজাৰ টকা ভৰাব যে আমি কোচৰ খেলৰ লগত আমি বিহু পাতিব নোৱাৰোঁ তেওঁলোকে আমাক পইচা ভৰাব আমি অন্য নাই এটা মানে সুন্দৰ পৰিৱেশত আগৰ যেনেকৈ চলি গৈছিলোঁ বিহুটো আমাৰ অসমীয়া সংস্কৃতি যিহেতুকে গতিকে জীয়াই ৰাখিব বিচাৰোঁ আমাৰ ইয়াত জাতি ভেদৰ কোনো কথা নাই নাটযোগী খেলৰ সভাপতি সম্পাদক মুকুট নাথ আৰু ধ্ৰুৱ তালুকদাৰে ঘৰে ঘৰে গৈ মানা কৰিছিল বিহুলৈ যাবলৈ মুকুট নাথ ধ্ৰুৱ তালুকদাৰ এই দুইজন গেছি আৰু যাই কিনে মোক কৈছে দহ হাজাৰ টকা যদি আছে তোমালোকে বিহু নাচপে যাবি দিয়ে যদি দহ হাজাৰ টকা যোগাৰ কৰি থোৱা নাই পিছে হ'লে বিহু নাচপে নাচবি আমাৰ এক বছৰ আলেক কৰি থম আৰু চিপাজাৰৰ বামুনজাৰ গাঁৱৰ এইসকল লোকৰ চিন্তাধাৰাই উদঙাই দিছে তেওঁলোকৰ মানসিকতাক জাত পাত বৰ্ণবাদৰ বিষবাস্প বিয়পোৱা মুকুট নাথ ধ্ৰুৱ তালুকদাৰ প্ৰদীপ নাথ আৰু দিগন্ত তালুকদাৰৰ লগতে যিসকলে বৰ্ণবাদৰ বিষবাস্প বিয়পাই সম্প্ৰীতি বিৰস্ত কৰিবলৈ বিচাৰিছে তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাটো অতিকৈ প্ৰয়োজন হৈ পৰিছে সমাজত বিষবাস্প বিয়পাই বিভেদৰ সৃষ্টি কৰা এইসকলৰ বিৰুদ্ধে আৰক্ষীয়ে নিজাকৈ গোচৰ তৰাৰ দাবী জনাইছে সকলোৱে মঙলৈ পৰা নৱজ্যোতি মহন্তৰ সহযোগত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।